বিছনাত বহি বাৰু আপুনি খাদ্য গ্ৰহণ কৰে নেকি? খাদ্য গ্ৰহণ কৰাৰ পিছত খাদ্য খোৱা থালিখনতেই মুখ ধুই দিয়ে নেকি? যদি তেনেকুৱা কৰে তেন্তে আপোনাৰ বাবে এই ভিডিঅ'টো অতি গুৰুত্বপূৰ্ণ। আজিৰ এই ভিডিঅ'টো সম্পূৰ্ণকৈ চালে আপুনি বুজিব পাৰিব আপুনি ক'ত কেতিয়া কেনেকৈ খাদ্য গ্ৰহণ কৰোঁতে ভুল কৰি আছে। নমস্কাৰ, মই কৃষ্ণ ভূঞা, আপুনি চাই আছে বি পজিটিভ, এনএলএস বি পজিটিভ। মহাভাৰতৰ সময়তে খাদ্য গ্ৰহণৰ কিছু নিয়ম মানুহৰ বাবে আগবঢ়োৱা হৈছে। যি মানুহে এই নিয়ম পালন কৰি ভোজন কৰে সেইজন মানুহ নিৰোগী হৈ থকাৰ লগতে সুখ সমৃদ্ধি আৰু বৈভৱশালী হয়। শাস্ত্ৰই কোৱা এইসমূহ নিয়মৰ বৈজ্ঞানিক ভিত্তিও আছে। সেই নিয়মসমূহ পালন কৰি ভোজন কৰিলে মানুহে দেৱী দেৱতাৰ আশীৰ্বাদ লাভ কৰে। ঘৰখনত এক যোগাত্মক শক্তি ধৰি ৰাখিবলৈ আপুনি কিছু নিয়ম মানি চলিবই লাগিব। আধুনিক জীৱনশৈলীত আমাৰ জীৱনলৈ বিভিন্ন ধৰণৰ পৰিৱৰ্তন আহিছে। এই পৰিৱৰ্তনৰ বাবে বহুতেই আমাৰ সংস্কৃতি পাহৰিও পেলাইছে, যাৰ প্ৰভাৱ কিন্তু তেওঁলোকৰ জীৱনত পূৰ্ণ ৰূপতেই পৰা পৰিলক্ষিত হৈছে। প্ৰাচীন কালত মানুহ নিৰোগী আছিল, বহু দীঘলীয়া আয়ুস পাইছিল আগৰ দিনৰ মানুহে। বিপৰীতে আজিকালি মানুহৰ আয়ুস কমি আহিবলৈ ধৰিছে। আগতে মানুহে মাটিত বহি সকলো একগোট হৈ আহাৰ গ্ৰহণ কৰিছিল। মাটিত বহি খাদ্য গ্ৰহণ কৰাৰ বাবে পৃথিৱী মানে ভূমিভাগৰ শক্তি আৰু শৰীৰৰ শক্তিৰ মিলন হয়, যাৰ ফলত মানুহজন স্বাস্থ্যৱান আৰু বলৱান হয়। আজিকালি মানুহ অলপতে দুৰ্বল হৈ পৰে। দুৰ্বল হৈ পৰাটো একেবাৰে সাধাৰণ হৈ পৰিল আজিকালি। প্ৰাচীন গ্ৰন্থত খাদ্য খোৱাৰ কিছু নিয়ম উল্লেখ আছে, যিবোৰ বৈজ্ঞানিক দৃষ্টিকোণৰ পৰাও সত্য প্ৰমাণিত হৈছে। সেইবাবেই এইসমূহ কথা আমি সদায় মনত ৰখা উচিত। হাজাৰ হাজাৰ বছৰ পূৰ্বে ঋষি মুনিসকলে যি কথা আমাক কৈ গৈছে সেই একেখিনি কথাই আজি বিজ্ঞানে আমাকো কৈছে। খাদ্য খোৱাৰ অভ্যাসে আমাৰ গ্ৰহ গতিৰ ওপৰতো প্ৰভাৱ পেলায় বুলি জ্যোতিষ শাস্ত্ৰই সিদ্ধান্ত দিছে। আহক জানি লওঁ খাদ্য গ্ৰহণ কৰাৰ পূৰ্বে আমি কোনবোৰ কথা মনত ৰখা উচিত। শাস্ত্ৰৰ মতে খাদ্য গ্ৰহণ কৰা যিটো কোঠা মানে ডাইনিং ৰুমটোৰ কথা কৈছোঁ, সেইটো বৃহস্পতিৰ প্ৰতীক বুলি কোৱা হয়। প্ৰাচীন কালত ৰজা মহাৰজাৰ ভোজনৰ কোঠা এইসমূহ কথাৰ ওপৰত গুৰুত্ব দিয়ে নিৰ্মাণ কৰা হৈছিল। ভোজন কৰা কোঠাটো গা ধোৱা ঘৰ বা শৌচালয়ৰ ওপৰত বা তলত কেতিয়াও হ'ব নালাগে। শৌচালয়ৰ একেবাৰে সন্মুখত ডাইনিং ৰুমটো থাকিব নালাগে। শৌচালয় বা বাথৰুমৰ ৱাল আৰু ডাইনিং ৰুমৰ ৱাল কেতিয়াও একেখন হ'ব নালাগে। ভোজন কোঠাৰ দুৱাৰখন শৌচালয়ৰ একেবাৰে সন্মুখত থাকিব নালাগে। খাদ্য গ্ৰহণ কৰাৰ সময়ত দিশটোৰ প্ৰতি ধ্যান ৰখাটো খুবেই জৰুৰী। পূব আৰু উত্তৰ দিশে বহি খাদ্য গ্ৰহণ কৰাটোকেই সৰ্বোত্তম বুলি বিশ্বাস কৰা হয়। আৰু এই দুয়োটা দিশে মুখ কৰি খাদ্য গ্ৰহণ কৰিলে মানুহৰ স্বাস্থ্য ভালে থাকে আৰু সদায় দেৱী দেৱতাৰ কৃপা লাভ কৰা যায়। দক্ষিণফালে মুখ কৰি ভোজন কৰিলে মানুহে যশ খ্যাতি আৰু মান সন্মান লাভ কৰে আৰু পিতৃৰ আশীৰ্বাদ পায়। শাস্ত্ৰই কৈছে যিসকলৰ পিতৃ মাতৃ জীয়াই আছে তেওঁলোকে দক্ষিণফালে মুখ কৰি ভোজন কৰিব নালাগে। ইয়াৰ বিপৰীতে পশ্চিমফালে মুখ কৰি ভোজন কৰিবলৈ শাস্ত্ৰই পৰামৰ্শ আগবঢ়াইছে। শাস্ত্ৰৰ মতে দক্ষিণ আৰু পশ্চিম দিশৰ মধ্যম কোণত ভোজন কৰিলে মানুহৰ পাচন ক্ষমতা কমজুৰি হয়, ফলত পেটৰ বেমাৰ বৃদ্ধি পায়। সদায় ভোজন কৰাৰ পূৰ্বে এটা কাম কৰিবলৈ কেতিয়াও নাপাহৰিব, হাত মুখ ভালকৈ ধুই অলপ ভৰিৰ পতাত পানী ঢালিব। যদি প্ৰস্ৰাৱ কৰিব লাগি থাকে বা পায়খানাৰ অনুভৱ হৈ থাকে তেন্তে সেইখিনিৰ পৰা ফ্ৰী হৈহে খাদ্য গ্ৰহণ কৰা উচিত। ভৰি দুখন তিয়াই ভোজন কৰাটো অতি শুভ বুলি বিশ্বাস কৰা হয়। এনেকুৱা কৰিলে মানুহৰ আয়ুস বৃদ্ধি হয়। পঞ্চতন্ত্ৰৰ অন্যতম হৈছে জল, আৰু মাটিত বহি খাদ্য গ্ৰহণ কৰিলে মাটি আৰু জলতন্ত্ৰৰ মিলন হয়, যিখিনি স্বাস্থ্যৰ বাবে সৰ্বোত্তম বুলি বিশ্বাস কৰা হয়। আৰু শৰীৰত শক্তি সুন্দৰকৈ প্ৰবাহিত হয় আৰু ই মনটো শান্ত কৰি ৰাখে, খং নোহোৱা কৰে। শাস্ত্ৰৰ মতে চকীত বহি ভৰি লৰাই লৰাই কেতিয়াও খাদ্য খাব নালাগে, এয়া একেবাৰে শুভ নহয়। শাস্ত্ৰই কৈছে যিজনৰ ধন উপাৰ্জনৰ চিন্তা আছে তেওঁলোকে পশ্চিমফালে মুখ কৰি ভোজন কৰিব লাগে। এইটো দিশে মুখ কৰি খাদ্য গ্ৰহণ কৰিলে মানুহৰ আৰ্থিক স্থিতি মজবুত হয়। ভগা ছিগা বাচনত কেতিয়াও একো খাব নালাগে। ভগা ছিগা বাচনত কিবা খালে দুৰ্ভাগ্য আহে বুলি প্ৰাচীন কালৰে পৰা এক বিশ্বাস আছে।
যদি পাকঘৰত কিবা ভগা চিগা বাচন আছে তেন্তে শীঘ্ৰেই আঁতৰাই পেলাওক। মনত ৰাখিব, কেতিয়াও প্লাষ্টিক বা কাঁচৰ বাচনত ভগৱানলৈ প্ৰসাদ আগবঢ়াব নালাগে। সদায় পিতল, কাঁহ বা তামৰ বাচনতহে ভগৱানলৈ প্ৰসাদ আগবঢ়াব লাগে। বিচনাত বহি কেতিয়াও খাদ্য গ্ৰহণ কৰিব নালাগে। বিচনাত বহি খাদ্য খালে অন্নক অপমান কৰা হয়, ৰাহু অপ্ৰসন্ন হয়। তাতে বিচনাৰ তুলিত কপাহ বা তুলা থাকে, যিখিনি আমাৰ শৰীৰৰ শক্তি ওলাই যাবলৈ নিদিয়ে। খাদ্য গ্ৰহণ কৰোঁতে আমাৰ লিভাৰৰ পৰা এক গৰম ওলাই যায়। যদি বিচনাত বহি খাদ্য গ্ৰহণ কৰা হয় তেন্তে সেই গৰম ভাৱটো আমাৰ শৰীৰতেই ৰৈ যায়, মাটিত গৈ নাপায়গৈ, যিটো একেবাৰে বেয়া, কাৰণ আমাৰ পাচনতন্ত্ৰ বেয়া হোৱাৰ আশংকা থাকে ইয়াৰ ফলত। মাটিত বহি খাদ্য খালে আমাৰ শৰীৰৰ তাপমান বেলেঞ্চ হৈ থাকে। খাদ্য খাই যদি আপুনি নিজৰ থালিতেই হাত ধুৱে তেন্তে আজিৰ পৰা তেনেকুৱা নকৰিব। খাদ্য খাই থালিতেই হাত ধুলে মা অৰ্ণপূৰ্ণাক অপমান কৰা হয় আৰু চন্দ্ৰ আৰু শুক্ৰ গ্ৰহ অপ্ৰসন্ন হয়। থালিখনত কেতিয়াও জোঠা এৰিব নালাগে, লাগিলে লওঁতে অলপ কমাই ল'ব কিন্তু নষ্ট নকৰিব। এনেকুৱা কৰিলে মা অৰ্ণপূৰ্ণা আৰু লক্ষ্মী দুয়োগৰাকীয়ে অসন্তুষ্ট হয়। সদায় খাদ্য খোৱাৰ পূৰ্বে ভগৱানক প্ৰাৰ্থনা কৰিব লাগে যাতে এই সংসাৰৰ সকলো ভোকাতুৰ প্ৰাণীয়ে এমুঠি অন্ন লাভ কৰে। এটা কথা মনত ৰাখিব, সদায় ৰান্ধনি গৃহত সোমাওঁতে গা ধুই ভগৱানক আৰাধনা কৰিহে যেন আপুনি পাকঘৰত সোমায়। সদায় এটাই চেষ্টা কৰিব যাতে পৰিয়ালৰ সকলো সদস্য একগোট হৈ একেলগে বহি ভোজন কৰিব পাৰে। একেলগে ভোজন কৰিলে পৰিয়ালৰ সদস্যৰ মাজত প্ৰেম আৰু একতা অটুট থাকে। হাতত থালিখন লৈ থিয় হৈ কেতিয়াও ভোজন নকৰিব। হাই উৰুমি সংঘাতপূৰ্ণ পৰিৱেশতো খাদ্য গ্ৰহণ কৰাটো একেবাৰে অনুচিত। ভগৱানে যি দিছে সেইখিনিকে অমৃত বুলি ধৰি লৈ সদায় খাদ্য গ্ৰহণ কৰিব লাগে। এটাই ভাবিব, বহু মানুহটো লঘোণেও আছে, আপোনাকতো ভগৱানে এমুঠি অন্ন মুখৰ আগত দিছে, আপুনি ভগৱানক ধন্যবাদ দিব। সেইবাবে যি পায় একান্ত মনেৰে খাব, চালেবেৰে চাই খাবলৈ পোৱাখিনিৰে নিন্দা কৰি কৰি কেতিয়াও ভোজন নকৰিব। কোনোবাই এৰি থৈ যোৱা খাদ্যও গ্ৰহণ কৰিব নালাগে। খাই থাকোঁতে যদি হঠাৎ উঠি যাব লগা হয় তেনে ক্ষেত্ৰত পুনৰ আহি খাদ্য গ্ৰহণ কৰিব নালাগে। খাদ্য যেতিয়া গৰম হৈ থাকে সেয়া কেতিয়াও মুখেৰে ফুৱাই ঠাণ্ডা নকৰিব। খাদ্য খাই থাকোঁতে সদায় মৌন হৈ খাব লাগে, কেতিয়াও সমস্যা বেমাৰৰ কথা খাদ্য গ্ৰহণ কৰাৰ সময়ত পাতিব নালাগে। যদি আপুনি কিবা পাতিব বিচাৰিছে তেন্তে যোগাত্মক কথা, ঈশ্বৰৰ কথাহে পাতিব। খাদ্য গ্ৰহণ কৰাৰ পিছত লগালগ পানী বা চাহ খাব নালাগে। খাদ্য গ্ৰহণ কৰাৰ এইসমূহ নিয়ম যদি আপুনি সুন্দৰকৈ মানি চলে তেন্তে জীৱনত কেতিয়াও আৰু আপুনি বেমাৰত পৰিব লগা নহয়। সদায় আপুনি নিৰোগী হৈ থাকিব আৰু আপোনাৰ আয়ুস বৃদ্ধি পাব। ভিডিঅ'টো যদি ভাল লাগিল অনুগ্ৰহ কৰি লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।